যি সময়ত মৌলান আজমল চাহাবে ৰাজহুৱা মঞ্চৰ পৰা এটা চেলেং দলিয়াই দিব, একেৰাহে আমাৰ মুখ্যমন্ত্ৰী আজান পীৰৰ অৰিহণা পাহৰি যায়। তেওঁ কৈছে, মই আজান পীৰক মই তেওঁ কিবা বিশেষ যে ভূমিকা আছে অসমৰ ইতিহাসত তেওঁ নাভাবে। তো এক চাওক, দুজনে দুজনৰ কথাৰ মিল আছে, কিয় যে দুয়োজনে ভয় খাই গৈছে যে কংগ্ৰেছ দল শক্তিশালী হৈছে আৰু কংগ্ৰেছ দল আজি অসমৰ শান্তিৰ স্বাৰ্থত এই দুয়োটা দলকে ৰাজনৈতিকভাৱে আমি পৰাজিত কৰিবলৈ বিচাৰোঁ। বিজেপি UDF কোৱাই নাই, মইতো দুজন বিশেষ ব্যক্তিৰ নাম লৈছোঁ, দুজন বিশেষ ব্যক্তি। আগৰ বিজেপি আৰু বৰ্তমানৰ বিজেপিৰ মাজত পাৰ্থক্য আছে না? আগৰ বিজেপি UDFক কেতিয়াও এনেদৰে ব্যৱহাৰ নকৰিলেহেঁতেন, কিন্তু এওঁকটোতো মই বিজেপিয়ে নকওঁ, এওঁটো নিজৰে এজন মানুহ। আজি তাৰিখত বিজেপি দল হৈ থকা নাই না, বিজেপি মাত্ৰ ডেৰ মানুহৰ নেতৃত্ব লোৱা কিবা এটা মানে চিণ্ডিকেট বা এটা কৰ্পৰেশ্যনহে ক'ব পাৰোঁ। আজি আটাইতকৈ বেছি মাটি মই ভাবোঁ যদি কোনোবা এজন ব্যক্তিৰ ওচৰত আছে, সেইটো ব্যক্তি সকলোৱে চিনি পায়, তেওঁৰ ঘৰ দিছপুৰত আছে। চাৰিওফালে বাগান ৰিজৰ্ট মানে তত নাই। আৰু মই অসমৰ বাহিৰে বিভিন্ন ৰাজ্যৰ মুখ্যমন্ত্ৰী দেখা পাইছোঁ, কোনো ৰাজ্যৰ মুখ্যমন্ত্ৰী আজি তাৰিখত PWD বিভাগৰ দায়িত্ব লোৱা মই দেখা পোৱা নাই। চবেই গৃহ বিভাগ লয়, বিত্তীয় বিভাগ লয়, মানে গুৰুত্বপূৰ্ণ বিভাগ। PWD কাম কি আছে? কণ্ট্ৰেক্টৰক ঠিকা দিবলৈ আছে আৰু কামবোৰ হ'বলৈ আছে। কোনো ৰাজ্যত মই এজন মুখ্যমন্ত্ৰী বিত্তীয় বিভাগ এৰি, গৃহ বিভাগ এৰি PWD বিভাগৰ দায়িত্ব লোৱাটো মই দেখা পোৱা নাই। একমাত্ৰ ইয়াতে উদাহৰণ দেখা পাইছোঁ। আৰু হ'ব পাৰে, কাৰণটো হ'ব পাৰে কি, যেতিয়াৰ পৰা মুখ্যমন্ত্ৰী মহোদয়ে, ইয়াৰ পূৰ্বেতো স্বাস্থ্য আৰু বিত্তীয় বিভাগৰ দায়িত্বত আছিলে, যেতিয়াৰ পৰা PWD বিভাগত তেওঁলোকৰ হাতত আহিলে, তেওঁলোকৰ ঘৰৰ মানুহ চাৰিওফালে বাগান কিনা সেই তৎপৰতা আৰু বৃদ্ধি পাইছে। কিবা এটা বিশেষ সম্পৰ্ক আছে নেকি? এইটো পিছত আমি যেতিয়া কেন্দ্ৰত আমাৰ চৰকাৰ আহিব, দুধ কা দুধ পানী কা পানী হৈ যাব। দলে য'তে দিয়ক, মই তাতে মোৰ ব্যক্তিগতভাৱে ক'বলৈ একো নাই। মই বিচাৰোঁ যে আমাৰ দলটোক শক্তিশালী হওক, আৰু যি এটা পৰিৱেশ আমি সমগ্ৰ ভাৰতবৰ্ষক দেখা পাইছোঁ, বিশেষকৈ 3 ডিচেম্বৰত যেতিয়া 5টা ৰাজ্যৰ নিৰ্বাচনৰ ফলাফল ওলাই আহিব, তেতিয়াই আপোনালোকে দেখা পাব যে সমগ্ৰ ভাৰতবৰ্ষত আমাৰ কংগ্ৰেছ দলৰ উত্থান হ'ব আৰু অসমত 14টা সমষ্টিৰ ভিতৰত কংগ্ৰেছৰ জয় জয়ময়ময় হ'ব। মই আগৰ পৰাই কৈ আছোঁ যে যিদৰে চলে চিনেমা জে আৰু বীৰু দুজন মানে খুব ভাল বন্ধু, আমি বন্ধুত্ব এটা প্ৰতীক আমি সেই চিনেমাত দেখা পাইছোঁ, একেই বন্ধুত্ব প্ৰতীক আমি অসমত দেখা পাইছোঁ আমাৰ মৌলানা আজমল চাহাব আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ মুখ্যমন্ত্ৰীৰ মাজত।